বেলেগ এটা পদ্ধতিৰে পটল বনাও আহকচোন। নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ। মই মীনাক্ষী, মোৰ আজি অন্য এটা ভিডিঅ'লৈ বহুদিন ৰেচিপিৰ ভিডিঅ' দিয়া নাই, আজি পুনৰ লৈ আহিছোঁ। বলক তেনেহ'লে পলম নকৰি যাওঁ ভিডিঅ'টোৰ মাজলৈ। সঁচাকৈ কিছুমান পাচলি আদৰে নাথাকে, তাকে পটল কেইটামান ল'লোঁ, অনা আছিলে। তাৰপিছতে তাতে এটা আলু ল'লোঁ আৰু এতিয়া পটলখিনি চাফা কৰি লৈ মই এতিয়া ধুই ল'ম ভালদৰে। ধুই পিচ পিচকৈ কাটি মই এতিয়া এটা প্ৰেছাৰত বহাই দিম। যিহেতু মেডিচিন দিয়া হয়, শাক পাচলিবোৰ দেখিলে ভয়ো লাগে, নাখালেও নহয়, গতিকে ভালদৰে বনাই খালে ইয়াত ক্ষতি নকৰে। ইয়াতে নিমখ দিলোঁ, দি মই এতিয়া এটা চিটি মাৰি ল'ম। তাৰে পাছতে মই ইয়াত কি বস্তু ব্যৱহাৰ কৰোঁ তাকে দেখাম। এতিয়া মই বইল কৰি লৈ ল'লোঁ, লৈ তাতে ইয়াৰ জিৰা, জালুক, নহৰু, পিঁয়াজ, শুকান জলকীয়া সেইখিনি দিলোঁ আৰু এটা পেষ্ট বনালে তাতে সৰু সৰু বিলাহী আছিলে, তাক সেয়াও কেইটামান দিলোঁ। দি এতিয়া মই ভালদৰে পেষ্ট এটা বনাই ল'ম। ফাইনেলি মোৰ পেষ্টটো বনোৱা হৈ গ'ল আৰু সেই একেটা বাতিতে মই এতিয়া সেই বইল কৰা পটল দি দিম। আৰু আপোনালোকে যদি নাখায় এনেদৰে বনাই খাব, ৰুটিৰ লগতো আপোনালোকে খাব পাৰিব আৰু সৰু ডাঙৰ সকলোৱে খাই ভাল পাব। আৰু আলুটো মই থৈ দিলোঁ, এতিয়া সেই পেষ্টটো বনাই আনিলোঁ। এতিয়া মই এইখিনি কেনেকৈ বনাম তাকে আপোনালোকে চাব। আৰু প্ৰথমবাৰ যদি আপোনালোকে মোৰ ভিডিঅ' চাইছে তেনেহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু এতিয়া মই জুইতে বনাম। এই কেৰাহী পাতি মই তাতে তেল দিলোঁ, এতিয়া তেজপাত দিলোঁ আৰু কেইটামান পাঁচফোৰণ দিলোঁ আৰু এতিয়া সেই কাটি লোৱা পিঁয়াজটো তাতে দি দিলোঁ আৰু এতিয়া হালধি অলপমান দিলোঁ, দি ভালদৰে লৰাই ল'লোঁ। আৰু ইফালে যিহেতু মই গৰম পানীৰে ৰাখিছিলোঁ, সেয়া মানে এতিয়া সেই মছলাখিনি দি দিলোঁ, দি তাতে অকণমান পানীও লগাই এতিয়া পুনৰ লৰাই দিছোঁ আৰু সেই বইল কৰা আলুটো মই তাতে দি দিলোঁ। এতিয়া অকণমান সময় ভাজিব লাগিব। ভাজি হোৱাৰ পিছত যিটো পটলৰ পেষ্ট আছিলে সেইটো এতিয়া মই তাতে মানে দি দিম। এয়া তাতে দিলোঁ, দি এতিয়া পুনৰ আকৌ একেদৰে লৰাই ল'ম। সেয়া লৰাই দিছোঁ, দি এতিয়া গৰম পানী আছিল সেইখিনি সেই জাৰটো চাফা কৰি তাতে মই দি দিলোঁ। এতিয়া উতলিছে, তাতে সোৱাদ অনুসৰি নিমখ দি দিলোঁ। একেবাৰে সহজ পদ্ধতিত মই বনালোঁ। তাতে জিৰা দিছোঁ, গৰম মছলা দিছোঁ আৰু ৰেড চিলি দি দিছোঁ। এতিয়া সেইখিনিও মই তাতে পানী মিহলাই এতিয়া মই তাতে দি দিম, উতলি থকা অৱস্থাতে দি দিম। এয়া দি দিছোঁ, এতিয়া ভালদৰে উতলিব। উতলি হোৱাৰ পাছতে মোৰ পটলৰ সেই গ্ৰেভি ৰেচিপিটো ৰেডি হৈ গ'ল। আপোনালোকে যদি বনাই খোৱা নাই তেনেহ'লে বনাই খাই চাব আৰু ভাল পালে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিলৈ বাই বাই।